দলপতি জবীন পাইকিয়া। আমি চৰাইৰ বাবলৈ সেৱা নিবেদন কৰিছো, ইতিমধ্যে আমাৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি ভাষাৰে বুজাব নোৱাৰি। আৰু আজি পহিলা ভাদ, এক ভাদৰ দিনা প্ৰথম কথা মহাপুৰুষ মাধৱদেৱৰ পবিত্ৰ জন্মস্থান নাৰায়ণপুৰলৈ আহিব পৰাটো বা আহিবলৈ পোৱাটো মোৰ পৰম সৌভাগ্য। আজি ইমান ভাল লাগিছে, এটা বৰ্ণিল অনুষ্ঠান, ইয়াত মহাভাগৱতৰ চৰ্চা হ'ব আৰু ভাওনাৰ দৰে মহান মানে কি কয় কৃষ্ণ নৃত্য ইয়াত মানে কৰ্মবিলাক হ'ব, দিহানাম আয়োজন হৈছে, গতিকে শিল্পী সমাহাৰ ঘটিছে, ইয়াত সমন্বয় বাৰ্তা আহিব। গতিকে আজি পহিলা ভাদটোত সকলো ব্যস্ত থাকে, ময়ো উত্তৰ দক্ষিণ অসমত বিভিন্ন কামত ব্যস্ত হৈ থকাৰ মাজতে ঢেকিয়ালদাই বৰ জোৰ কৰিলে শংকৰ গুৰু হৰি ৰাম জয়তে। বৰনাৰায়ণপুৰবাসীৰ হৈ আমি সমগ্ৰ অসমবাসীক ভক্তিভৰা সেৱা নিবেদন কৰিছোঁ। লগতে শ্ৰী শ্ৰী ফুলনিথান ভাগৱত পাঠৰ ব্যাখ্যানুষ্ঠানৰ ছদিনীয়া যি কাৰ্যসূচী, এই কাৰ্যসূচীত আজি ইতিমধ্যে প্ৰশিক্ষণ শেষ হৈছে, ধৰ্মধ্বজা উত্তোলন শেষ হৈছে, গুৰু আসন প্ৰতিষ্ঠা প্ৰসংগ সকলোখিনি শেষ হৈছে। ইয়াৰ পাছতে অকণমান এতিয়া আমাৰ 4টামান বজাত আৰম্ভ হ'ব আমাৰ এখনি ছদিনীয়া মঞ্চ উদ্বোধন অংকীয়া ভাওনা, লখিমপুৰ জিলা শ্ৰীমন্ত শংকৰদেৱ সংঘই কৰিব। তাৰপাছত ৰাতিলৈ আমাৰ বৰনাৰায়ণপুৰবাসীৰ এটা ভাওনাৰ দলে ভাওনা প্ৰদৰ্শন কৰিব। ঠিক এনেকৈ অহাকালিলেও দিহানাম প্ৰতিযোগিতাৰ দিনত ৰাতিলৈ দুখন ভাওনা এনেকৈ, আৰু 24 তাৰিখে বঁটা বিতৰণী মুকলি সভা হ'ব। গতিকে প্ৰতিটো অনুষ্ঠানত সমগ্ৰ বৰনাৰায়ণপুৰবাসীয়ে যাতে সেৱা ধৰে তাৰ কাৰণে মই সভাৰ শ্ৰীচৰণত অনুৰোধ জনাইছোঁ, আৰু প্ৰভুগন্তৰ কৃপা হওক সকলো কাৰ্যসূচী যাতে সফল হয় তাৰ কাৰণে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।